কংগ্ৰেছত হৈছে কি? দল এৰিব খুজিছে ইজনৰ পিছত সিজন কংগ্ৰেছী। শেহতীয়াকৈ ৰাজীৱ ভৱনক বিদায় দিলে বাগ্মী পুৰুষ অপূৰ্ব ভট্টাচাৰ্যই। কংগ্ৰেছ এৰিব ওলাইছে চিপাঝাৰৰ নেতা কুলদীপ বৰুৱাই। ছচিয়েল মিডিয়াত দিয়া এটা মাত্ৰ আপডেটে যেন বুজাই দিলে ৰাজীৱ ভৱনৰ ভিতৰচৰাত চলি থকা ক্ষোভ অসন্তুষ্টিয়ে কোনটো পৰ্যায় পাইছেগৈ। কংগ্ৰেছৰ অন্যতম বাগ্মী পুৰুষ অপূৰ্ব কুমাৰ ভট্টাচাৰ্য তালি টোপোলা বান্ধিবলৈ সাজু হৈছে। সেই কথা তেওঁ জনাই দিলে প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙকো। অপূৰ্ব ভট্ট কিয় অসন্তুষ্ট হৈ উঠিছে সেই কথা উল্লেখ কৰিছিল তেওঁ ছচিয়েল মিডিয়াত পোষ্টত। কিন্তু কংগ্ৰেছৰ বাগ্মী পুৰুষ ভট্টাচাৰ্যৰ অসন্তুষ্টি ন্যায্যতা নাই। এনে এক ভাৱত মন্তব্য কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আপুনি জানে যে যিকেইজন আমাৰ ভাল বক্তা তাৰ ভিতৰত এজন, তেওঁক আমি এখন কোটি ভয় থলব নেকি? তেওঁক আমি অলপ থাকিব। অপূৰ্ব কুমাৰ ভট্টাচাৰ্যৰ অতীত জাতীয়তাবাদৰ সম্পৃক্ত। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ হৈ অগপলৈ অহা মানুহ তেওঁ। অবলীলাক্ৰমে ভাল দিনৰ আশাত তেওঁ কংগ্ৰেছলৈ আহিছিল। কিন্তু কংগ্ৰেছত ভাল দিন নাহি তেওঁৰ বাবে। আৰু তেওঁৰ এই আক্ষেপৰ শেহতীয়া উপলব্ধি এয়া। ঘৰৰ ল'ৰা ঘৰলৈ আহিব বিচাৰিছে তেওঁ, মানে অগপলে প্ৰত্যাৱৰ্তন কৰিব খুজিছে অপূৰ্ব ভট্টই। ভট্টাচাৰ্যৰ আগমনক আদৰণি জনাইছে অগপ নেতৃত্বই। হয়, এটা বিশেষ পৰিস্থিতিত আমাৰ দলৰ পৰা অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আঁতৰি গৈছিল। হয়, শেহতীয়াকৈ আমাৰ লগত যোগাযোগ কৰিছে আৰু কংগ্ৰেছৰ বহুতেই যোগাযোগ কৰিছে। আমি ডেফিনেটলি আমি ৱেলকাম কৰিম। আমাৰ মাজৰ পৰা যিসকল আঁতৰি গৈছে, কোনোবাই যদি উভতিব খোজে, অপূৰ্ব ভট্টৰ কংগ্ৰেছ বিদায় সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিজেপি বিধায়ক মানৱ ডেকাই। আনহাতে অগপলে ভট্টৰ প্ৰত্যাৱৰ্তন সন্দৰ্ভত মন্তব্য কৰি কংগ্ৰেছী কমলাক্ষদে প্ৰকাশ্যই কয় অগপৰ নীতি আদৰ্শ একো নাই। নিশ্চয় খুব থাকিব পাৰে, এনেকুৱা নহয় যে খুব থাকিব নোৱাৰে। খুব আমাৰো খুব আছে, হয়তো বা বেলেগৰো খুব থাকিব পাৰে। খুব থাকিব পাৰে, খুব থকাটো অস্বাভাৱিক নহয়, এইটো স্বাভাৱিক হয়। কিন্তু কথাটো হৈছে কি, দলটো এৰি কেনে যাব, এইটো তাৰ কাৰণটো কি বা এনেকুৱা কিয় বাতৰিটো ওলাইছে? কাৰণ অপূৰ্ব ভট্টাচাৰ্য আমাৰ ভাল এজন লিডাৰ হয়, ভাল এজন লিডাৰ, এইটো মই অস্বীকাৰ কৰিব নোৱাৰি। সেইটো কাৰণে এইটো লৈ ছিৰিয়াছলি চাই মেলি এইটো শ্বৰ্ট আউট কৰিব লাগে। মই ভাবোঁ নেতৃত্ব এইটো শ্বৰ্ট আউট কৰিব বুলি। অকল ইলেকশ্যন কমিটি বুলি নহয়, মই যিমানটো অনুমান কৰোঁ যে এই কংগ্ৰেছ দলটোত কোনো খিলঞ্জীয়া মানুহ বা ভাৰতৰ মূল সুঁতিৰ কোনো মানুহ এটা সময়ত নাথাকিবগৈ। কিছু মানুহ এতিয়া থাকিব, দেখিব এম পি ইলেকশ্যনৰ পিছত সেইখিনিও নাথাকিবগৈ। কাৰণ এই দলটো কমপ্লিটলি আপোনাৰ প্ৰব্ৰজনকাৰী মিয়া বাংলাদেশীৰ হাতত গুচি গৈছে। গতিকে আজিও কংগ্ৰেছত থকা খিলঞ্জীয়া বা ভাৰতীয় ব্যক্তিজন কালিলৈ বিজেপিৰ ব্যক্তি। ইফালে অপূৰ্ব ভট্টৰ অগপলে প্ৰত্যাৱৰ্তনৰ সমান্তৰালভাৱে শীঘ্ৰে বিজেপিলৈ প্ৰত্যাৱৰ্তন ঘটিব প্ৰাক্তন আছু সভাপতি তথা কংগ্ৰেছী নেতা শংকৰ প্ৰসাদ ৰায়ৰ। একেদৰে বিজেপিত যোগদান কৰিবলৈ আগবাঢ়িছে কংগ্ৰেছ নেতা কুলদীপ বৰুৱাই। শেহতীয়াকৈ কুলদীপো অসন্তুষ্ট ৰাজীৱ ভৱনত। ভোগালী বিহুৰ পিছতে যোগদান পৰ্বটো আৰু তীব্ৰতৰ হ'ব। তেওঁলোকে মাঘৰ মাহত জইন কৰিব, জানুৱাৰী 15ৰ পিছত। কুলদীপৰ বিজেপিত যোগদানৰ আগ্ৰহক আদৰণি জনাইছে চিপাঝাৰৰ বিধায়ক পৰমানন্দ ৰাজবংশীয়েও। সেইটো চাগে আমাৰ বছৰটোৰ আৰম্ভণিতে ভালেই খবৰ। আমাৰ কংগ্ৰেছী এগৰাকী প্ৰতিদ্বন্দ্বী, মই প্ৰতিদ্বন্দ্বী বুলি নাভাবোঁ, কাৰণ আমাৰ সমষ্টিত যিসকলে আমাৰ বিৰুদ্ধে উঠে সেইসকলক মই সতীৰ্থ বুলিয়ে মই জ্ঞান কৰোঁ। তাতে আকৌ কুলদীপ তেখেতকো মই সতীৰ্থ হিচাপে মই জ্ঞান কৰি আহিছোঁ, আমি আদৰিম।
উল্লেখ যে 2021 সিপাঝা বিধানসভা সমষ্টির কংগ্রেস প্রার্থী আছিল এই কুলদীপ। নিউজ রিপোর্ট এনবি নিউজ। এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।